স্বাগতম গাইস বহুত দিনৰ পৰা টকা জমা কৰি আজি ফাইনালি 2 বছৰ পিছত লৈ লৈছো GoPro Hero 7 আপোনালোকে চাব পাৰে GoPro Hero 7 ব্ল্যাক লৈছো কালি ব্র্যান্ড নিউ লোৱা নাই বছৰ হৈছে মই বেলেগৰ পৰা সেকেন্ড হ্যান্ড লৈছো একদম পুৰা হাই কোৱালিটি আপোনালোকে চাব পাৰে উলানজি কেছৰ লগত হেৰি দিছে এডাপছো একদম সপোনৰ দিনটো সম্পূৰ্ণ হৈ গ'ল মানে বিশ্বাসে হোৱা নাই মোৰ আজি যে মই এই কেমেৰাটো লৈছো মানে কি কম আৰু বহুত হ্যাপি মই 2 বছৰৰ ড্ৰিম আছিল 2 বছৰ পিছত ফাইনালি মই লৈ লৈছো GoPro Hero 7 আৰু আপোনালোকে চাই আছে মই এটোৰ বিষয়ে GoPro Hero 7 আপোনালোকে নেটত সাৰ্চ কৰি চাব পাৰে GoPro Hero 7 ৰ অৰিজিনাল প্ৰাইচটো আপোনালোকে চাব পাৰে সার্চ কৰি চাব GoPro Hero 7 ব্ল্যাক কালাৰ তিনটা আছে সিলভাৰ আছে হোৱাইট আছে আৰু ব্ল্যাক আছে কিন্তু ব্ল্যাকটো সকলোতকৈ বেষ্ট অফ দ্য বেষ্ট কেমেৰা হয় সিলভাৰ আৰু হোৱাইটটো ইমান খাস নহয় কিন্তু ব্ল্যাকটো বহুত একদম হেভি কেমেৰা হয় আৰু এই কেমেৰাটোৰ খাস বাত এইটোৱে যে এই কেমেৰাটো আপোনালোকৰ কেছ লগাবলৈ দৰকাৰ নাই ডাইৰেক্ট কেমেৰাটো লৈ পানীৰ ভিতৰত দি দিলে একো ওয়াটাৰ একদম ফুল ওয়াটাৰপ্ৰুফ হয় একো কেছ দৰকাৰ নাই ডাইৰেক্ট ডুবাই দিব পাৰি আপোনালোকক মই টেষ্টত নেক্সট ভিডিঅ'ত দেখুৱাম আপোনালোকে মোৰ চেনেলটো নতুনকৈ আহিছে সাবস্ক্ৰাইব কৰি গাইস মানে সপোনৰ ড্ৰিমটো যেতিয়া পূৰণ হৈ যায় মানে কি ক'ম আৰু মনটো ইমানে ভাল লাগে যোনদিনা আনিবলৈ যাম সেইদিনাটো তাৰ আগত মোৰ মানে টোপনিয়া নাই বহুত দিন ধৰি এইটো চিন্তা কৰি আছিলোঁ ইয়াৰ কাৰণে মোৰ বহুত কিবা কিবি মানে হেৰি মানে লাইফৰ বহুত কিবা কিবি হোৱাৰ কথা আছিল সেইবিলাক মানে পিছুৱাই পিনে এই বস্তুটো মই লৈছোঁ ক'বলৈ গ'লে মোৰ অৰিজিনেল মোবাইল যিমান আছিল সব বিকি মেলি একদম খালী কৰি দিছোঁ এইটোৰ কাৰণে এইটো পাবলৈ সেকেন্ড হ্যান্ডত লৈছোঁ অলপ দাম মানে সেকেন্ড হ্যান্ডত মানে কি ইমান যদি আপোনালোকে এইটো অনলাইনৰ পৰা অৰ্ডাৰ কৰিম বুলি ভাবিছে 30 ওপৰতে পৰি যায় ব্লগ দিবলৈ চেষ্টা কৰিম আৰু এতিয়া বৰ্তমান মোৰ হাতত মোবাইলো নাই সেইদিনতে কিহত কৰিম মই সেইটো চিন্তা কৰা নাই জাষ্ট মই ব্লগ বনাব লাগে মটো ব্লগ সেটআপ কৰি ল'ব লাগে সেইটোৱে মোৰ মাথাত আহি আছিল পুৰা ফাইনালি আজি লৈ লৈছোঁ আৰু এতিয়া বৰ্তমান নিকন DSLR হেৰি কৰি আছোঁ হাত বিষাই গৈছে এনেকুৱা মানে হেৰি ষ্টেণ্ডটো আনিছোঁ কিন্তু ষ্টেণ্ডত লগোৱা মোৰ কেমেৰাত লগোৱা মানে হেৰি চাওক এই কেমেৰাটো এইটো কাৰণে ভাল মানে আপোনালোকে যদি মানুহৰ মাজত এইটোৰে ব্লগ বনাই একদম মানে নিজে কমফৰ্টেবল ফিল কৰিব আৰু মোবাইল লৈ GoProৰে মানে ধৰি লওক মই য'ত ভিডিঅ' বনাই ল'ব পাৰিম মানে হেৰি কৰি ইউজ কৰিব পাৰিম সেইটো কাৰণে বহুত ভাল আৰু সেইটো কাৰণে মই লৈ লৈছোঁ GoPro আৰু এইটো পাতল সৰু কেমেৰা একদম ব্লগকে ল'ব ভিডিঅ' বনাই ল'ব পাৰিম সেইটো আৰু মানে কেতিয়াবা ব্লগ বনাওঁ আগতে মই ধৰি লওক মোবাইল লৈ ব্লগ বনাওঁ কেমেৰা লৈ ব্লগ বনাওঁ মানে এনেকৈ ধৰি থাকি হাত চাত বিষাই যায় বহুত আনকমফৰ্টেবল পাওঁ সেইটো কাৰণে মই এইটো লৈ লৈছোঁ একদম GoPro Hero 7টো মানে GoProত ভিডিঅ' কৰিবলৈ ইমানেই ভাল মানে পাতল হয় বস্তুটো মানে হালকা মই য'ত যেন যি শ্বুট ল'ম বুলি ভাবোঁ এইটো অট'মেটিক হৈ যায় ডাইৰেক্ট ল'ব লাগে এইটো চাব পাৰে এইটো কেমেৰা এইটো ওপৰৰ কেছটো উলানজি কেছটো চাব পাৰে এইটো এডাপ্টাৰটো ইয়াত লগাব পাৰি এডাপ্টাৰটো মই খুলি দিছোঁ ইয়াৰ পৰা চাব পাৰে তো এনেকৈ খুলি দিব পাৰি এইটো খুলি দিলোঁ এডাপ্টাৰ আৰু উলানজি কেছটো আপোনালোকে ওপৰৰ পৰা এনেকৈ টানি দিব টানাৰ পিছত এইটো খুলি গ'ল খুলি যোৱাৰ পিছত লাহেকৈ GoProটো এনেকৈ লৈ ল'ব পাৰে চাওক কিমান সৰু গৈছে এই মালটো ইয়াৰ পৰা মানে হেৰি যায় এইটো চাব পাৰে ইয়াৰ পৰা চাৰ্জ দিব পাৰি আৰু এইটো মাইকৰ হেৰিটো লাগে ইয়াৰ পৰা আপোনালোকে চাব পাৰে আৰু GoPro Hero 7 ব্ল্যাক ওয়াও এইটো চাব পাৰে মোৰ সপোনৰ একদম মটো ব্লগ সেটআপ ৰাইড কৰিম ক'ৰবাত আপোনালোকে চাব পাৰিব এইটো চাব পাৰে আৰু ইয়াতে চাৰ্জ দিব পাৰি চাব পাৰে দেখিছে নে গম নাপাওঁ দেখিছে চাগে এইটো চাব পাৰে এইটো প্ৰেছ বটন আৰু এইটো হৈছে ৰেকৰ্ডিং বটন এইটো হয় আৰু এইটো হৈছে অন পাৱাৰ অফ অন তো মই ধৰি ৰাখিলে অফ হৈ যাব অফ হৈ গ'ল আৰু এইটো চাব পাৰে বেটাৰীটো ইয়াত লগোৱা হয় এইটো প্ৰেছ কৰি ইফালে ঠেলি দিলে খোল খাই যায় এইটো চাব পাৰে এইটো মেমৰি লগাব পাৰি এইটো ভিতৰত মেমৰি লগাব পাৰি আৰু এইটো বেটাৰীটো এনেকৈ ঠেলি দিলে ওলাই আহে এইটো নুখুলোঁ এনেকৈ লৈ পিনে এনেকৈ লগাই দিব পাৰি দেখিছে GoPro Hero 7 ব্ল্যাকৰ কামাল আৰু এই GoPro আৰু ইয়াৰ পাৱাৰ শ্বক আপোনালোকে পাৱাৰটো মই দেখুৱাই দিছোঁ 1 2 3 আৰু ইয়াৰ শ্বুট এটা আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম
সো গাইজ চাই আছে আপোনালোকে GoPro Hero 7ত এতিয়া কোৱালিটি চেক কৰিব পাৰে আৰু এতিয়া মিডিয়াম মোডত আছে যেহেতু 1080 60 fps হেৰিত আছে ওয়াইড এংগলত আছে গতিকে চাব পাৰে আৰু ইয়াতকে সুপাৰ ভিউ আছে আৰু কিবা কিবি আছে এইবিলাক মই লাহে লাহে শিকিবলৈ বাকি আছে অলপ চাব লাগিব মই হেৰিকে ভালকে চোৱা নাই গতিকে আজি গপকে বস্তুটো লোৱাৰ কাৰণে মই মানে অকস্মাত বস্তুটো লৈছো এটো কাৰণে আপোনালোকক দেখাবলৈ চেষ্টা কৰিছো আৰু সাউন্ড কোৱালিটিটো আপোনালোকে চেক কৰিব পাৰে মই এক্সটাৰ্নেল মাইক একো ইউজ কৰা নাই একদম হেৰিটোৱে কি কয় GoProৰ যোনটো অৰিজিনেল মাইকটো হেতুতে আপোনালোকে চাই আছে কেনেকুৱা সাউন্ডটো কেনেকুৱা পাইছে কোৱালিটিটো কেনেকুৱা পাইছে আপোনালোকে কমেন্ট কৰি জনাব আৰু চাব পাৰে মিডিয়াম মোডত আৰু এতিয়া মই চাব পাৰে কিমান সুন্দৰ ভিউ এটা আছো চাব পাৰে আৰু ইয়াৰ যোনটো টাইম লেন্স হেৰি লেন্স কিবা কিবি আছে আপোনালোকে এইটো দেখাবলৈ চেষ্টা কৰো গতিকে এইটো এটা আছিলে সৰু ক্লিপছ এটা আছিলে এইটো কয় টাইম ওয়াইড ফিচাৰ্স আৰু টাইম লেপছ কিবা কিবি আৰু বহুত কিবা কিবি আছে এইবিলাকো দেখাম নেক্সট ভিডিঅ'ত দেখাম আৰু এইটো সৰু ক্লিপছ এটা আছিলে মই বাৰু বেছি অলপ স্পীড কৰি দিছিলোঁ আৰু ইয়াতকে স্লো মোশনো আছে সেইবিলাকো দেখাম নেক্সট ভিডিঅ'ত গতিকে নেক্সট ভিডিঅ'ত লগ পাই আছোঁ আজিৰ কাৰণে বাই বাই আৰু